সখী ভালকে বিচাৰা ভালকে এই কিহৰ দাদাকটো ওলাবলৈ আহিছে হা অনিজ্যত খাই শেষ কৰিছে মোৰ মদাহি থাকিবলৈ আহিছে টোপনি ধৰিছে ভাই কোন আছা ভিতৰত দৰ্জাখন অলপ খুলি দিয়াচোন এতেৰিকা মোৰ টোপনি ধৰিছে মানে শুনিছানে চা খোলাই নাই চা কোন যে আছে নহয় এই খোলা নাই এখন বিৰাট টোপনি ধৰিছে ভাই কি হলো টোপনিটো ধৰিছিলেহে তুমি ইয়াত কি কৰিছা কি কৰিছো মানে শুই আছো আকৌ তুমি মোৰ ৰুমত কিয় শুই আছা এই তোমাৰ ৰুম আছে নহয় তালে যোৱা মাহীয়ে মোক আজি ইয়াতে শুবলৈ কৈছে কইনাকী অকলে শুব নেকি সন্ধ্যা কি মোৰ ৰুমত শুইছে নেকি মই ক'বই নোৱাৰো যে কি ক'ব নোৱাৰো ইয়াত নুশুই আৰু ক'ত শুব আজিৰ পৰা এইটো ৰুম তোমাৰ নহয় বৌৰ কি তাৰমানে মই মোৰ ৰুমত শুব নোৱাৰিম নেকি আজি নোৱাৰা কাই দিব পাৰিবা মোৰ মানে মোৰ বিচনাখনত নুশুলে টোপনি নধৰে মোৰ এতিয়া বিৰাট টোপনি ধৰিছে মই ইয়াতে শুমেই চাওঁ আঁতৰি দিয়া আঁতৰি দিয়া ভাষাখন কিয় কৰিছা বৌ উঠি যাব বৌৰে উঠা কথা নহয়তো মই বেলেগত শুব নোৱাৰো শুব নোৱাৰিলেও মই আজি তোমাক কোনো পধ্যে পাৰ্মিশ্যন দিব নোৱাৰো আৰে তুমি বুজি পোৱা নাই কিয় ঘৰৰ বেলেগ মানুহেও জানে যে মোৰ নিজৰ ৰুমটোৰ বাহিৰে বেলেগত টোপনি নধৰে মই ইয়াত শুবই লাগিব আনদিনাৰ কথা বেলেগ আৰু আজিৰ কথা বেলেগ নুবুজা কিয় তুমি আৰে মোৰ টোপনি ধৰিছে মোক যাব নিদিয়া কিয় মাহী মুণ্ডাই ৰুমত সোমাবলৈ জোৰ কৰিছে হ'ব হ'ব চিঞৰিব নালাগে মই বেলেগত শুই ল'ম মানে এতিয়া বিয়া কৰোৱাই আৰু মোৰ নিজৰ ৰুমটোৰ অধিকাৰহে হেৰুৱালো হ'ব দিয়া যোৱা মোৰ গাৰটো আৰু কম্বলখন আনি দিয়া হ'ব হ'ব আনি দিছোঁ কিন্তু বাহিৰতে দেই ভিতৰলৈ নাযাবা এইজনী মানে বেছি উস্তাদি আচ্ছা সন্ধ্যাজনী বা কেনেকৈ শুই আছে টোপনি গ'লনে নাই বাৰু এবাৰ চাব পৰা হ'লে ভাল আছিল আজিৰ দিনটোত এবাৰো নেদেখিলোঁ কেতিয়ানো মোক চাবলৈ পাম মই কিয় চৰিব কৈ থাকা এইজনী মাহী মাহী এনেই চাইছিলোহে এইখিনি তুমি ঠিকে আনিছা নাই হ'ব দিয়া যোৱা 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 এই শুনাচোন বৰৰ টোপনি নি বিচনাত পৰিয়ে টোপনি গ'ল অ হ'ব দিয়া ঠিক আছে ঔ এইজনী কেনেকৈ মাৰি দিছে ভাই তোক মানে ঠেৰিয়া অলপ লওক অলপ লওক হ'ব মানুহ মাৰিব দেই আপুনি বুজিছে কাকতি কালি ৰাতি বিচনাত পৰিলো আৰু লগে লগে লেটু খেটু ক'বই নোৱাৰো এওঁতো ৰাতি ফোন মাৰি আছে ৰাতিপুৱা উঠি দেখো বিশটামান মিছ কল বা কম ভাগৰ লগা নাই দেই দুবাৰকৈ অহা যোৱা মোৰো একেই বুজিছেন নাই ডাঙৰ বোজা এটা মূৰৰ পৰা আঁতৰিল জীৱনৰ এটা অধ্যায়ৰ সামৰণি পৰিল বুলি ধৰি ললো ছোৱালী দিলে ল'ৰালৈ আনিলে এতিয়াতো কামেই নাই এতিয়া নাতি নাতিনীৰ লগত আৰু খেলাহে কথা আমাৰতো সেইফালে দিলেই বাৰু বাদ দিয়ক সেইবোৰ দেউতাৰ কেনেকুৱা একেই একেই আছে তাকে এবাৰ মেডিকেলত দেখুৱাব লাগে বহুত টেষ্ট দিছে ইয়ালৈকে লৈ আহক নাহে মৰিলে বোলে নিজৰ ভেটিতেই মৰিব বুঝিছে কাইলৈ মই গাঁৱলৈকে যাম যাওক যাওক নহ'লে দুদিনমানৰ পিছত দেখিব আপোনাৰ ল'ৰায়ো আপোনাৰ ফালে ঘূৰি নোচোৱা হ'ল বহুত মাক দেউতাকে দুখ কৰে বুজিছে ল'ৰাই আমাৰ ফালে নোচোৱা হ'ল বিয়া কৰাৰ পিছত আমাক পাহৰিলে ঘৈণীয়েকৰ তলতীয়া হ'ল হেৰৌ এসময়ত তহঁতৰ মা দেউতাৰে তহঁতৰ কাৰণে কিমান কষ্ট কৰিছিল এবাৰ মনত পেলাচোন অৱশ্যে মানুহজনীৰ ওপৰতো বহুত কথা নিৰ্ভৰ কৰে পিছে কাকতীয়নী কাকতীয়নী কিন্তু এই ক্ষেত্ৰত বৰ ভাল দেই আমাৰ ওচৰৰ বৰা ককা দেই আমি তোকো ককা নহয় খুৰা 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 এয়া লোৱা সেৱা কৰা কি কৰা কি কৰা হে
নহয় নহয় একো কৰিব খোজা নাই আপোনাৰ ডিঙিত ৰছী এডাল লগাই ফেনত ওলমাব খুজিছে চিঞৰ বাখৰ কিয় কৰিছে আহা এইবোৰ কি কৰিছা বুজিছা মই এইবোৰৰ যোগ্য নহয় নহয় উঠা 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 আশীৰ্বাদ চাশীৰ্বাদ একো নাজানো বুজিছা তথাপিও কৈছো দুয়োৰে কুশল হওক ভগৱানে দুয়োকে সৎ কাম কৰিবলৈ শক্তি দিয়ক হ'ব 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 মাজনী হ'ব কৃষ্ণ পিছে হেৰি হ'ল নহয় ন কইনা মই তোমাৰ ওচৰত ধৰুৱা হৈ থাকিলো নহয় ৰাতিপুৱাই ওলাই আহিলোঁ পকেটতো একো নানিলো কি কথা কয় হে আপুনি পকেটত একো অনা নাই কি নিলজ্জ মানুহে আপুনি প্ৰথম দিনাই বোৱাৰীজনীৰ ওচৰত বাকী কৰিছে নহয় মানে বোৱাৰী মান ভিতৰলৈ লৈ যোৱা মোৰ ঘৰত কোনো বস্তু বাকী কৈ দিয়াও নহয় বাকী কৈ লোৱাও নহয় গেলামালৰ দোকান পাইছে মহা কথাটো বেয়া বেয়াই হওক বা ভালেই হওক মোৰ ঘৰত বাকী নচলিব হেৰি বৰা দেউ মান ধৰিলে যে কিবা এটা দিব লাগে ক'ৰবাত লিখা আছে নেকি এই যে আপুনি আশীৰ্বাদ দিলে সেয়াই বহুত বুজিছেন নাই বোৱাৰী যোৱা এওঁক কোৱাগৈ বৰা দেউলৈ ধুনীয়াকৈ চাহ একাপ বনাই দিব হ'ব দেউতা ব'লা তথাপিও কিবা এটা দিব পৰা হ'লে ভাল লাগিলহেঁতেন অৰি আপুনি কি মানুহে এওঁ কৰিবলৈ গুচি নাযায় নহয় এহ দিব আৰু কেতিয়াবা অৰি গোটেই জীৱন দি থাকিব পাৰিব অ ৰ'ব মই এক মিনিট বহকচোন মই পটকৈ আহি আছোঁ উহ ভাগৰ মাৰিবলৈকে পোৱা নাই আকৌ কামত ধৰিব লগা হ'লেই কিমান কৰিম আৰু হয়নে 30 বছৰে পাকঘৰ চম্ভালি আছো আৰু নোৱাৰো আৰু চম্ভালিব কাইলৈকে এইক চমজাই দিব লাগিব পাছত কৰিব আৰু যি কৰে মানে এইজনীও এইজনী মোক বিয়াত সহায় কৰিবলৈ আহিলে আহি মানে মোৰ কামেই বঢ়াইছে লেকচাৰ মাৰিবলৈ দিবা এইজনীক ঐ অৰ্চনা অৰ্চনা ক'ত আছ এজনীয়েচোন পহৰা দি ৰৈ আছে বস্তু এটা প্ৰয়োজন হোৱাৰ কাৰণেহে মই ৰুমলৈ গৈছিলো কিন্তু ৰুমত গৈ দেখিছো সন্ধ্যা নাই ৰুমত নাই ৰুমত নাই যদি কলৈ গ'ল তাকেইতো কলৈ গৈছে বাহিৰে ভিতৰে চবতে চাইছো অ মা নাই যে তাই বাহিৰে ভিতৰে কতো নাই অমা কোনোবাই কিডনেপ কৰিলে নেকি উঠাই দিলে চাগে আৰে মোৰ বহুত শত্ৰুটো অমা কিবা এটা হৈছে বুজিছা এই তোৰ মানুহজনীকনো কোনে কিডনেপ কৰিবলৈ আহিব চা আছে ক'ৰবাত চাচোন এতিয়া দৰ্জাৰ ফাঁকে ফাঁকে বিচনাৰ তলে তলে বিচাৰি ফুৰিলেহে হ'ব অমা কিবা এটা হৈছে আচ্ছা এটা কথা কোৱাচোন ছোৱালী থবলৈ আহোঁতে সিহঁতৰ লগত কোনোবা ল'ৰা আহিছিল নেকি বাৰু দেউতাহঁতে মোক কথা পাতিবলৈ নিদিয়ে চব শেষ কৰি দিলে গৰম ঢালি মূৰে চুৱে ঢালি দিম এতিয়া অ তাইৰ মাকজনীও সেইটো কাৰণে কথা পাতি থাকোঁতে অনবৰতে পহৰা দি আছিলে প্ৰভু মই সাধাৰণ ল'ৰাটোৱে কিয় অপৰাধ কৰিছিলোঁ কিয় মোক এনেকুৱা কৰিলা গোটেই অসমবাসীৰ আগত মই এতিয়া লাজ পাইছোঁ দেই দৰাৰ ঘৰৰ পৰা ছোৱালী পলাই গ'ল মোৰ হাৰ্ট এটেক হৈ যাব এতিয়া মই মৰি যাম অ বুকুখন কিবা এটা হান মাৰি ধৰিছ ঐ কান্দিছ কিয় আকৌ কান্দিবলৈ কি হ'ল হা কিয় কান্দিছ ছোৱালীজনীৰ লগত ভালকে কথাই পাতিবলৈ নাপালো ঘৰলে আহিলে উৰাই মাৰিলে তোক বাপেৰে এনে নালায়ক নাকামা ধাৰ্তিকা বোজ বুলি নকয় নহয় তাই দেখোন ৰুমতে আছে কৈছে ৰুমত আছে আকৌ ৰুমত মইচোন গোটেইবোৰ চাইছো তাইকতো ৰুমত নেদেখিলো বাথৰুমলৈও নাযাব নেকি বাৰু কচোন অ বাথৰুমত নাচালো আকৌ ওলা ওলা বুলি কৈছো নহয় একদম যা চকুৰ আগৰ পৰা যা ওলা ই ই মোক বোৱাব কৈছো নহয় ৰূপ দেখুৱাব সি এখন অৰ্চনা অৰ্চনা সোনকালে আঁতৰ ফালে আৰে কি কাম বাকী থাকিল ক
ইমানখিনি কৰিছো যেতিয়া সেইটোও কৰিম। আৰে ভাই ক, ফুল অনাই নাই দেখোন? ফুল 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 আকৌ খেলি? এ ৰাতি হোৱাই নাই, এই একোটা মানে আপোনাৰ বিচনা অকে। এতিয়া মানে 500 টকা এতিয়া মোৰ ওচৰত নাই নহয়। চে পেহলি ঝলক কৰে খুবসুৰত আছৰ ইন্দিকা কেশ কালা চাইকেল অগৰবত্তি আৰু এয়াৰটেল পোষ্টপেড প্ৰমিস। অ ৰাতিলৈ নিয়ম এটা আছে নহয়, কি কৰিম বুলি ভাবিছে? আরে এতিয়ালৈকে 3 পাক মারিলে খাবলৈ পাইছে তো? হয় নেকি? হব দিয়ক, তেতিয়ালে আহিছো। হ'ব, চেন্টি ফেলিব নালাগে। ৰাতিলৈ কেইজনমান মানুহৰ কাৰণে ভাতৰ ব্যৱস্থা কৰিছো। সেইটোকেতো সুধিবলৈ আহিছিলো, ৰাতিলৈ নাম এফেৰি গোৱাৰ নিয়ম এটা আছে নহয়? নাই নাই, নাম চামৰ কথা ভাবা নাই। মানুহ এজন মাতিছো, তেওঁ এই ধোবা ধুবুনি, এই কিবা বোলে নে খোবা খুবুনিৰ আখ্যানৰ বিষয়ে সবিশেষ বিৱৰণ কৰিব। ন-কইনাক নীতি শিক্ষা দিব লাগিব নহয়? আরে সেইবিলাক পুৰণা নিয়ম, বুজিছেন নাই? আজি এই লিভিং টুগেডাৰৰ দিনত সেইবিলাক বিচাৰাৰ কিবা অৰ্থ আছে? একচুৱেলি মই লাজ পাইছো, বুজিছা? মানে এতিয়ালৈকে মোৰ বিয়াখনৰ ক্ষেত্ৰত কোনোৱে ছিৰিয়াছ নহ'ল কিয়? ছিৰিয়াছ নহ'ল কিয়? এই ছিৰিয়াছ নহ'লে বিয়াখন এনেই হৈ গ'ল নেকি? বিয়া এতিয়াও শেষ হোৱা নাইতো, আৰু বহুত কাম বাকী আছে ন? আছে আছে, কামো ঢেৰ বাকী আছে, নিয়মো বাকী আছে। তোমাৰ ৰাতিলৈ মাছে ভাতে মাংসই খোৱাৰ পিছতহে তোমাৰ সকলো নিয়ম আদায় হ'ব। ভাত? আরে ভাত খোৱাটো আৰু কাম হ'ল নেকি? তাৰপিছত কাম আৰু নাই মানে? কাম কি কাম? কি তাৰপিছত কি কাম? মেইন কামটোৰ কথাইচোন তুমি ভবা নাই? মেইন কাম কিবা কাম থাকি গ'ল নেকি? থাকি গ'ল যদি কৰি পেলাব লাগে আৰু, হাপ মাৰি নেগুৰত বিষ ৰাখিব নালাগে। আৰে কি কাম বাকী থাকিল ক, ইমানখিনি কৰিছো যেতিয়া সেইটোও কৰিম। আৰে ভাই ক, ফুল অনাই নাই দেখোন? ফুল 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 আকৌ খেলি? কি যে অকমাৰ মানুহৰ নিচিনাই কথা কয় নহয়, কিয় মোৰ ফুলৰ সজ্জাৰ বিচনাখন সজাব নালাগিব? চিনেমা মতন তুমিয়েতো সজাব লাগিব ন? কি কি নাকামা নালায়ক ধৰতি কা বোধ, তোৰ ফুলৰ সজ্জাৰ বিচনাখন এতিয়া মই সজাব লাগিব? না কোনে সজাব নহলে? হে ভগৱান, ই মোক পাগলা কৰিব। হৰি হৰি বৰা দেউ, ই কি কৈছে আপুনি শুনিছা? বিয়াখনত আকৌ কৰিবই নাপালে নহয়, সকলো আপুনিয়ে কৰি দিলে, এতিয়া ভাবি আছে সেই ফেৰা কামো আপুনিয়ে কৰি দিব। মাছলে গৈছিলোঁ, এজনীও নাপালোঁ, ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ, এজনী ছোৱালী মই বহুত ভাল পাইছিলোঁ, এটালৈ পলাই গ'ল, এচুমাও নাপালোঁ, হেনো দিনে ধৰি মদ খাব সি। আৰু মানে কাণ্ডক জ্ঞান বোলা বস্তুটো নাই ঘৰতো, মই সাধাৰণ কথা এটা কৈছো, নাই বিয়াখনৰ চব কাম কৰিলে এইটো কথাতে কোনো গুৰুত্ব দিয়া নাই। কি যে অ মুন্না, কি হ'ল? বিচনাখন, মোৰ যিখন ফুলসজ্জাৰ বিচনাখন, এখন কোনে ৰেডি কৰিব? তাতো মই মাথা মাৰিম নেকি এতিয়া? চিন্তা কৰিব নালাগে, টকা পাছত দিয়কচোন, এতিয়াই বিচনা সজাই দিম, যি কয় কৰি থাকিব। অঁ কিমান দেৰি কথানো? এ ৰাতি হোৱাই নাই, এই একোটা মানে আপোনাৰ বিচনা অকে। এতিয়া মানে 500 টকা এতিয়া মোৰ ওচৰত নাই নহয়। চে এইফালে মানুহবিলাকে যিবিলাকে দিছিলে পইচাবিলাক মাৰ হাতত দি দিছোঁ নহয়, এতিয়া মোলৈও এতিয়া ওলাই যাব নোৱাৰোঁ, গধূলি হ'ল, কইনাজনীৰ পৰাই খোজো নেকি? এই বেয়া হ'ব, ফুলসজ্জাৰ বিচনাখন সজাবলৈ আজি আৰু কইনাজনীৰ পৰা ল'ম নেকি পইচা? দেউতাকো ক'বলৈ মানে মই গম পাইছোঁ, বুজিছ, পইচা খৰচ হোৱাৰ ভয়ত এইবোৰৰ পৰা এতিয়া গাড়ী আছে। হ'ব দে, তোৰ ওচৰত পইচা নাই নেকি? টেনচন ল'ব নালাগে, মই মেনেজ কৰি দিম। ঠিক আছে, তোক সেইটোকটো কৈ লাভ নাই, তহঁত দুটাক দায়িত্ব দিলোঁ বিচনাখন মুঠতে
ফুলৰ সজ্জা বিছনাখন মোক অকে লাগে দেই সন্ধিয়া হৈ গ'ল কিন্তু ৰাতিলৈ বেছি দেৰি নাই পটাপট কাম কৰিব লাগে অৰি আপুনি যে পটককৈ সজাই দিম বুলি ক'লে মোৰ পকেটত কিন্তু এটকাও নাই আপুনিয়ে দিব লাগিব আৰু বিনা পইচাত ফুলৰ সজ্জাৰ বিছনা সজাবলগীয়া হ'লে ইয়াৰ পৰাই ফুল আনি সজাব লাগিব এই ফকৰেণ্ডিজ পইচা আছেতো মোৰ লগত মই দিম আপোনালোকে বেয়া নাপাব দেই এখেতকহে কৈছো মহা আৰু মুণ্ডা কৈছে নহয় এখেত সাংঘাতিক বস্তু জীয়াই জীয়াই মানুহ বিকি দিব কোনো গমেই নাপাব ৱাহ বঢ়িয়া লাগিছে দেই বহুত ফুল লৈ আনিলো কিন্তু পইচানো কেলে খৰচ কৰিব লাগে এই একদম বঢ়িয়াকৈ সজাই দিব লাগিব দেই ওৰা লেকচাৰ বন্ধ কৰা কামত লাগা কামত ঐ ৰিতুদা এনেকৈ বিছনা সজাই দিম কাইলৈ মুণ্ডাই বক্সিছ দিবলৈ বাধ্য হৈ যাব হে এই ৰচোন মই অলপ বিছনাখন চেক কৰি লওঁ বিয়াত হেপি আছে তুমি বৰ কিবা মানুহে কামত লাগা আপোনালোকে ইয়াত কি কৰি আছে এই মুণ্ডা বিছনাখন সজাই আছো আকৌ আপোনালোকে বেয়া নাপাব দেই এখেতকহে কৈছো মহা আৰু মুণ্ডা কৈছে নহয় এখেত সাংঘাতিক বস্তু জীয়াই জীয়াই মানুহ বিকি দিব কোনো গমেই নাপাব হয় নেকি মোৰ কথা এনেকেই কৈছেনে আচলতে এই কটনত পঢ়ি থকা দীপকক আজিলৈকে কোনেও চিনিয়ে নাপালে মোৰ মুখলৈ চোৱাচোন মোক দেখিলে কিবা তেনেকুৱা যেন লাগে নেকি মুখলৈনো কিডাল চাম মদ খাই মৰা দাদাটোলেহে মনত পৰি যায় বৰ বেয়া লাগে পাই কি এই ফকলেণ্ডিজ হ'লনে ফুল আৰু লাগিব বল হ'ব দিয়া যাওঁ অকণমান বেলেগ দৃষ্টিৰে চাব নোৱাৰানে মানে ৰোমান্টিক ভাৱত মুখখন যে ইমান বেয়া গোন্ধাইছে নহয় এই ঐ একদম চাওঁ ধান্দাত থাকিবি হা বল আৰু ফুল লাগিব বল ৰা বলা এতিয়া আৰু আমাৰ ইয়াত একো কাম নাই বলা আহা সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ পেহলি ঝলক কৰে খুবসুৰত আছৰ ইণ্ডিকা কেশ কালা চাইকেল অগৰবত্তি আৰু এয়াৰটেল পোষ্টপেইড প্ৰমিছ